আপোনালোকে গগৈ বাহিনীৰ মুখত বহুবাৰ উন্নয়নৰ ভাষণ শুনিছে, মন্ত্ৰী হিমন্তৰ মুখতো শুনিছে কোটি কোটি টকীয়া আঁচনিসমূহৰ নাম। আৰু তেনে এক আঁচনি আছিল ৰাজ্যখনৰ শাৰীৰিক আৰু মানসিক বাধাগ্ৰস্ত লোকসকলৰ সুবিধাৰ বাবে। কিন্তু একাংশ পেপাৰে পত্ৰহে মুকলি হ'ল সেই আঁচনিসমূহ। চাওক এই দৃশ্য, এই দৃশ্য মন্ত্ৰী খৰচিং ইংতিৰ গৃহ সমষ্টি হাওৰাঘাট অঞ্চলৰ। দেখাত পাগলী যেন লগা এই মহিলাগৰাকী আচলতে পাগলী নহয়, কিয়নো আন পাগলীৰ দৰে তাই আকৌ কাকো গালি গালাজ অথবা অভদ্ৰ আচৰণ নকৰে। পিছে সম্প্ৰতি এই পাগলীজনীৰ বাসস্থান হাওৰাঘাট নগৰৰ এই মূল পুলিচ পইণ্টটি। দিনে ৰাতিয়ে এতিয়া পুলিচ পইণ্টতে দেখিবলৈ পোৱা যায় এই পাগলীজনীক। উল্লেখ্য যে বিগত বৰ্ষত চৰকাৰে পাহাৰীয়া জিলাখনৰ শাৰীৰিক আৰু মানসিক বাধাগ্ৰস্ত লোকসকলৰ দায়িত্ব যোৰহাটৰ এটা এন জি অ'ক প্ৰদান কৰিছিল, কিন্তু হাওৰাঘাটত এন জি অ'টিৰ নাম গোন্ধই শুনিবলৈ পোৱা নগ'ল। সেইদৰে মন্ত্ৰী খৰচিং ইংতিটো দূৰেই, হাওৰাঘাট টাউন কমিটিয়েও এতিয়া হাওৰাঘাটৰ বাবে চিন্তা কৰিবলৈ এৰিছে, যাৰ পৰিস্থিতিত পাগলীজনীয়ে মূল বজাৰখন লেতেৰা কৰি তোলাৰ পাছতো আজি পৰ্যন্ত গা লৰা নাই হাওৰাঘাট টাউন কমিটিৰ। এতিয়া প্ৰশ্ন হয়, হাওৰাঘাট উন্নয়নৰ বাবে চিন্তা নকৰে নেকি মন্ত্ৰী ইংতি তথা হাওৰাঘাট টাউন কমিটিয়ে? হাওৰাঘাটৰ পৰা প্ৰাঞ্জল প্ৰতিম, বি লাইভ নিউজ।